হেৰি কৃষ্ণ একাদশী অৰ্থাৎ মাধৱ তিথি এই নামটোৰ পৰা আমি বুজিব পাৰোঁ যে একাদশী তিথি ভগৱান শ্ৰীকৃষ্ণৰ কিমান বেছি প্ৰিয় পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণক প্ৰসন্ন কৰিবৰ নিমিত্তে সবাতোকৈ সৰল পন্থাই হৈছে একাদশীৰ ব্ৰত পালন কৰা একাদশী ব্ৰত পালন কৰিলে স্বয়ং ভগৱান শ্ৰীকৃষ্ণই আমাক অনেক লাভ প্ৰদান কৰে তথাপি কিন্তু ভগৱানৰ অনন্য ভক্তগণে এই ব্ৰত পালন ইয়াৰ ফলপ্ৰাপ্তিৰ হেতু নহয় বৰঞ্চ কেৱল আৰু কেৱল মাত্ৰ এটা উদ্দেশ্যৰেই পালন কৰে সেয়া হৈছে ভগৱানৰ ভক্তি লাভ কৰিবৰ নিমিত্তে সেইবাবে আহক আমিও এই লক্ষ্যৰে পুহ মাহৰ কৃষ্ণপক্ষত সমাগত হোৱা সফলা একাদশীৰ বিষয়ে সংক্ষিপ্ততে আলোচনা কৰোঁ আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ এই পৱিত্ৰ সফলা একাদশী সমাগত হৈছেহি অহাকালিলৈ অৰ্থাৎ ষোল্ল ডিচেম্বৰ মঙ্গলবাৰে ভৱিষ্যতৰ পুৰাণত এই কথা বৰ্ণনা কৰা হৈছে যে এবাৰ যুধিষ্ঠিৰ মহাৰাজে ভগৱান শ্ৰীকৃষ্ণক জিজ্ঞাসা কৰিলে হে মোৰ প্ৰিয় মধুসূদন আপুনি মোক কওকচোন যে পুহ মাহৰ কৃষ্ণপক্ষত সমাগত হোৱা একাদশীৰ পালন কিদৰে কৰা হয় এই দিনটোত কাৰ পূজা অৰ্চনা কৰা হয় আৰু এই পবিত্ৰ দিনটোৰ মহাত্মনো কি ইয়াৰ উত্তৰত ভগৱান শ্ৰীকৃষ্ণই একাদশীৰ পবিত্ৰ দিনটোৰ গৌৰৱ গাথা বৰ্ণনা কৰিবলৈ ধৰিলে তেওঁ ক'লে হে যুধিষ্ঠিৰ মহাৰাজ যিদৰে সমস্ত সৰ্পৰ ভিতৰত শ্ৰেষ্ঠ হৈছে অনন্ত শেষ নাগ সমস্ত পক্ষীৰ ভিতৰত শ্ৰেষ্ঠ গৰুৰ পক্ষী যজ্ঞৰ ভিতৰত অশ্বমেত যজ্ঞ শ্ৰেষ্ঠ সমস্ত নদীৰ ভিতৰত শ্ৰেষ্ঠ হৈছে নদী গংগা সকলো দেৱতাৰ ভিতৰত শ্ৰেষ্ঠ হৈছে শ্ৰীবিষ্ণু ঠিক সেইদৰেই সকলো ব্ৰতৰ ভিতৰতে শ্ৰেষ্ঠ হৈছে একাদশীৰ ব্ৰত সেইবাবে একাদশীৰ ব্ৰতৰ অতিৰিক্ত মই অন্য কোনো দান অথবা যজ্ঞৰ দ্বাৰা প্ৰসন্ন নহওঁ যি ভক্তই একাদশীৰ ব্ৰত পূৰ্ণৰূপে নিষ্ঠা সহকাৰে পালন কৰে সেই ভক্তৰ প্ৰতি মই অতি প্ৰসন্ন হৈ পৰোঁ যিহেতু একাদশী মোৰ অতিশয় প্ৰিয় সেইবাবে এয়া হৈছে মোৰ দিন তাৰপিছত পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণই ক'লে যে পুহ মাহৰ কৃষ্ণপক্ষৰ একাদশীক সফলা একাদশী বুলি কোৱা হয় এই দিনটোত ফল মূলৰ ভোগ অৰ্পণ কৰি ধূপ তথা দ্বীপৰ সৈতে ভগৱান শ্ৰীনাৰায়ণৰ পূজা উপাসনা কৰা হয় সম্পূৰ্ণ ৰাতি উজাগৰে কটাই ধ্যান কৰি কীৰ্তন কৰা উচিত যি ব্যক্তিয়ে একাদশীব্ৰত পালন কৰে তেওঁ মোৰ দ্বাৰা পূজনীয় হৈ পৰে এতিয়া ভগৱান শ্ৰীকৃষ্ণই যুধিষ্ঠিৰ মহাৰাজক এই একাদশীৰ সৈতে জড়িত হৈ থকা কথাৰ বৰ্ণনা কৰি ক'বলৈ ধৰিলে যে এসময়ত চম্পাৱতী নামৰ এখন অত্যন্ত সুন্দৰ নগৰীত মহিষমান নামৰ এজন অত্যন্ত পৰাক্ৰমী তথা ধৰ্মনিষ্ঠ ৰজাই শাসন কৰিছিল তেওঁৰ চাৰিজন পুত্ৰ আছিল তেওঁলোকৰ মাজৰ লুম্বক নামৰ সবাতোকৈ জ্যেষ্ঠ ৰাজপুত্ৰজন দুৰ্ভাগ্যবশতঃ আছিল মহাপী সেই ৰাজকুমাৰে সদায় পৰস্ত্ৰীৰ সৈতে জোৰ জবৰদস্তি কৰিছিল তথা ইয়াৰ লগতে তাৰো বহু বদ অভ্যাস আছিল যেনে বেচা গমন কৰা জোৰা খেলা মাংস ভক্ষণ কৰা ইত্যাদি আৰু সেই দুষ্কৰ্মবোৰতে সি নিজৰ পিতৃৰ ধন অপচয় কৰিছিল ইয়াৰ উপৰিও সি সদায় দেৱতা ব্ৰাহ্মণ তথা বৈষ্ণৱসকলৰো নিন্দা কৰিছিল আৰু এই সকলোবোৰ পাপ কৰ্ম কৰি কৰি সি ইমানেই অভ্যস্ত হৈ পৰিছিল যে তাৰ বাবে এইবোৰ অতি সামান্য হৈ পৰিছিল যেতিয়া ৰজাই নিজৰ বৰপুত্ৰৰ এনে কুকৰ্মৰ কথা গম পালে তেওঁ বুজি পালে যে তাক আৰু ক্ষমা কৰিবৰ যোগ্য হৈ থকা নাই সেইবাবে তেওঁ তৎক্ষণাত তাক নিজ ৰাজ্যৰ পৰা নিষ্কাশিত কৰি দিলে ৰজাৰ ভয়ত তাৰ কোনো মিত্ৰ অথবা সম্বন্ধীয় লোকেও সেই দুখৰ সময়ত তাইৰ লগ দিব নোৱাৰিলে তেতিয়া তেওঁৰ সেই জ্যেষ্ঠ পুত্ৰই চিন্তন কৰিবলৈ ধৰিলে যে কত যাওঁ কি কৰো অৱশেষত উপায় নাপাই সি ৰাজ্যৰ বাহিৰতে অৱস্থিত এখন ঘন অৰণ্যলৈ গুচি গল কিন্তু ৰাজ্যৰ পৰা নিষ্কাশিত হোৱাৰ পিছতো লুম্বকৰ স্বভাৱ তথা পাপী মনোবৃত্তিৰ কোনো ধৰণৰ পৰিৱৰ্তন নহ'ল সি নিজৰ পিতৃৰ প্ৰতি ক্ৰোধ প্ৰকট কৰি ভাবিলে যে মোৰ পিতাই মোক ৰাজ্যৰ পৰা বাহিৰ কৰি দিছে কিন্তু এতিয়া মই এই ৰাজ্যকে লুটি পেলাম দিনৰ সময়ছোৱাত মই জংঘলত কটাম আৰু ৰাতি পিতৃৰ নগৰত গৈ লুটপাঠ কৰিম আৰু সি ঠিক সেয়াই কৰিলে দিনৰ সময়ত সি পশু হত্যা কৰি নিজৰ পেট ভৰাইছিল আৰু ৰাতি নগৰত গৈ ধন সম্পত্তি চুৰি কৰি প্ৰজাসকলক হাৰাশাস্তি কৰে আৰু এইদৰে তাৰ এই পাপ কাৰ্যবোৰ ক্ৰমান্বয়ে বৃদ্ধিয়ে হৈ থাকিল তাৰ দিনটোৰ আৰম্ভণি পাপ কৰ্মৰে আৰম্ভ হৈছিল আৰু পাপময় কৰ্মতে সমাপ্ত হৈছিল কেইবাবাৰো নগৰৰ বাসিন্দাসকলে চকুৰ আগতে তাক ধৰিছিলোঁ কিন্তু ৰজাৰ ভয়ত তাক এৰি দিয়ে ৰাজ্যৰ বাসিন্দাসকলে এইদৰেও ভাবিছিল যে এয়া লুম্পকৰেই পূৰ্বজনমৰ কৰ্মৰ ফল যাৰ বাবে সি এই পাপময় প্ৰবৃত্তিত সংলগ্ন হৈ পৰিছে আৰু যাৰ ফলত সি নিজৰ ৰাজকীয় জীৱনৰো ত্যাগ কৰিব লগা হৈছে লুম্পকে সেই ঘন জংঘলৰ মাজত ভগৱান শ্ৰীবিষ্ণুৰ অতি প্ৰিয় এজোপা প্ৰাচীন বিশাল বটগছৰ তলতে বাস কৰিছিল আৰু তাৰ স্থানীয় মানুহে সেই গছজোপা ভগৱানৰ সদৃশ পূজা কৰিছিল সেই বৃক্ষজোপাৰ তলতে মহাপী লুম্পকে কিছু সময় কটাইছিল আৰু অৱশেষত তাৰ জীৱনত এক চমৎকাৰী পৰিৱৰ্তন ঘটিল আৰু সেই দিনটো আছিল পুহ মাহৰ সফলা একাদশীৰ দিন একাদশীৰ এদিন পূৰ্বে অৰ্থাৎ দশমীৰ দিনা লুম্বকে বস্ত্ৰহীন তথা দুৰ্বল হোৱা বাবে প্ৰচণ্ড ঠাণ্ডাত গোটেই ৰাতি শুব নোৱাৰিলে তাৰ ওচৰত শুবলৈ তথা ল'বলৈ পৰ্যাপ্ত বস্ত্ৰও নাছিল আৰু পুহ মাহৰ শীতৰ প্ৰকোপত তাৰ হাত ভৰি জঠৰ হৈ পৰিছিল এইদৰেই সি দশমীৰ দিনা ক'ব নোৱাৰাকৈয়ে জাগৰণ কৰি কটালে পিছদিনা অৰ্থাৎ একাদশীৰ দিনা সূৰ্যোদয় হোৱাৰ পৰ্যন্ত শক্তি নোহোৱাত সি মূৰ্চিত হৈ মধ্যাহ্ন পৰ্যন্ত এইদৰেই সেই বৃক্ষৰ তলতে পৰি ৰ'ল দুপৰীয়া সময়ত সূৰ্যৰ তাপ পাই মূৰ্চা ভংগ হোৱাত ভোকত তত্ নাপায় কোনোমতে সি ভোজনৰ সন্ধানত ওলাল অত্যন্ত দুৰ্বল হৈ পৰাত নিশ্চিতভাৱে পশু হত্যা কৰিবৰ বাবে তাৰ তেতিয়া সামৰ্থই নাছিল আজি প্ৰথমবাৰৰ বাবে তাৰ নিজৰ এই অসহায় অৱস্থাৰ অনুভৱ হ'ল কিবা প্ৰকাৰে সাহস কৰি সেই বৃক্ষৰ ওচৰে পাঁজৰে পৰি থকা ফলবোৰ তুলি লৈ পুনৰ সেই বটগছজোপাৰ তললৈ সি ঘূৰি আহিল এতিয়া তাৰ নিজৰ সেই দুৰ্দশাৰ বাবে অনুতাপ কৰি অতি দুখেৰে লোম্পকে প্ৰাৰ্থনা কৰিবলৈ ধৰিলে হে প্ৰভু মোৰ কি স্থিতি হৈ পৰিল মই এতিয়া কি কৰোঁ কলৈ নোযাওঁ শ্ৰীহৰি কৃপা কৰি মোক দয়া কৰক আৰু এই ফলবোৰ স্বীকাৰ কৰক এইদৰে প্ৰাৰ্থনা কৰি সি সেই ফলবোৰ ভগৱানক অৰ্পণ কৰিলে সেইদৰে সি অনিচ্ছাকৃতভাৱে সফলা একাদশীও পালন কৰিলে সেই সময়লৈ সূৰ্যও অস্ত হৈ সন্ধ্যা নামি আহিছিল সেই ৰাতিও সি পুনৰ শুব নোৱাৰি উজাগৰে একটালে কিন্তু পৰমদয়ালু ভগৱান মধুসূদনে লুম্পকে অৰ্পণ কৰা ফলৰ দ্বাৰা অত্যন্ত প্ৰসন্ন হৈ পৰিল যিহেতু অজ্ঞানতাবশতঃ কিয় কিন্তু লোম্পকে সফলা একাদশী ব্ৰত পালন কৰিছিল ভগৱানক ফল অৰ্পণ কৰিছিল আৰু ৰাতি জাগৰণ কৰিছিল পিছদিনা পুৱা সূৰ্য উদয় হোৱাৰ লগে লগে এটা শুভ্ৰ তেজস্বী ঘোঁৰাই লুম্পকক বিচাৰি আহি সেইখিনি পালেহি আৰু সেই সময়তে এক আকাশবাণীও হ'ল সেই ধ্বনীয়ে লুম্বকক ক'লে হে লুম্বক এই ঘোঁৰা তোমাৰ বাবে আহিছে সেই ৰজা মহিষ্মতৰ পুত্ৰ পৰমেশ্বৰ ভগৱান শ্ৰী বাসুদেৱৰ অসীম কৃপা তথা সফলা একাদশী নিয়ম সহকাৰে পালন কৰাৰ বাবে তোমাৰ সমস্ত পাপ কৰ্মৰ নাশ হৈ পৰিল এতিয়া তুমি এই ঘোঁৰাত উঠা আৰু তোমাৰ পিতৃ তথা পৰিবাৰৰ সৈতে সাক্ষাৎ কৰিবলৈ পুনৰ নিজৰ নগৰলৈ গমন কৰা এই ক্ষণতে তোমাৰ ৰাজ্য তুমি ঘূৰাই পাবা যোৱা আকাশবাণী শুনি লুম্প অতিশয় আনন্দিত হৈ পৰিল সফলা একাদশীৰ দ্বাৰা অৰ্জিত ফলৰ প্ৰভাৱত তাৰ দেহ পুনৰ জ্যোতিৰ্ময় হৈ পৰিল আৰু সি সেই ক্ষণতে ঘোঁৰাত উঠি পুনৰ নিজ ৰাজ্যলৈ ঘূৰি গ'ল ভগৱানৰ কৃপাত ৰাজ্যত গৈ তেওঁ পুনৰ নিজ ৰাজ্যৰ দায়িত্বও চম্ভালিলে যেতিয়া তেওঁৰ পিতাই তেওঁৰ মাজত সকলো ধৰণৰ বৈষ্ণৱৰ সদ্গুণসমূহ দেখা পালে তেতিয়া তেওঁ অত্যন্ত আনন্দিত হৈ পৰিল আৰু কিছু সময়ৰ পিছতে ৰজা মহিষ্মতে তেওঁৰ ৰাজ্য নিজ পুত্ৰক অৰ্পণ কৰিলে আৰু লুম্বকেও ৰাজ্যভাৰ গ্ৰহণ কৰি অনেক বছৰ পৰ্যন্ত সুখেৰে ৰাজ্য কৰিলে ভগৱান শ্ৰীকৃষ্ণৰ কৃপাত তেওঁ এগৰাকী অতি সুন্দৰী ৰাজকুমাৰীৰ সৈতে বিবাহপাশত আৱদ্ধও হ'ল আৰু তেওঁ এটা পুত্ৰ সন্তানো লাভ কৰিলে যেতিয়া তেওঁৰ পুত্ৰ যুৱক হ'ল তেতিয়া লুম্পকেও নিজৰ পিতাৰ সদৃশ ৰাজ্য নিজৰ পুত্ৰৰ হাতত গতাই দি স্বয়ং জীৱনৰ পৰম গতি প্ৰাপ্তি কৰিবৰ নিমিত্তে জংঘলত প্ৰৱেশ কৰিলে তাৰ পিছত নিজৰ মন তথা ইন্দ্ৰিয়সমূহ পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত সমৰ্পিত কৰিলে ইয়াৰ পিছত লোম্পকে নিজৰ সমস্ত ভৌতিক ইচ্ছাসমূহৰ পৰা শুদ্ধ হৈ নিজৰ ভৌতিক শৰীৰ ত্যাগ কৰি শ্ৰীকৃষ্ণৰ ধামলৈ ঘূৰি গ'ল সেইবাবে এই কথাৰ দ্বাৰা আমি এই কথা উপলব্ধি কৰিব পাৰোঁ যে মহাপে লোম্পকেও অজানিতে এই একাদশী ব্ৰত পালন কৰি ভগৱত ধাম প্ৰাপ্তি কৰিলে তারপি পরমেশ্বর ভগবান শ্রীকৃষ্ণ যুধিষ্ঠির মহারাজক কলে যে কথা কেবল শ্রবণ মাত্র করে রাজহূয় যজ্ঞ করার ফল প্রাপ্তি ঘটে যত এই একাদশীর নিয়ম সহকারে পালন করে পাঁচ হাজার বছর তপস্যা করার ফল প্রাপ্তি করে সেইবাবে আহক আমিও এই সফলা একাদশীৰ ব্ৰত পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণক স্মৰণ কৰি সাৱধানতাৰে নিষ্ঠা সহকাৰে পালন কৰোঁ আৰু ইয়াৰ লগতে হৰি কথা শ্ৰৱণ কৰোঁ আৰু যিমান পাৰি সিমান হৰি নামৰ জপ তথা কীৰ্তন কৰোঁ ধন্যবাদ হৰে কৃষ্ণ